হয়, আজি কদৌ অসম ছাত্র সন্থাৰ আহ্বান মর্মে আজি সমগ্র অসমৰ প্রতিখন জিলাতে আচলতে বিদ্যালয় পরিদর্শকৰ জৰিয়তে অসমৰ মাননীয় শিক্ষামন্ত্রী ডক্টর ৰণোজ পেগুলৈ আমি এখনকৈ স্মারকপত্র প্রদান কৰিছো। বিদ্যালয়সমূহৰ বিদ্যালয়সমূহৰ যে পাঠ্যপুথি অনিয়মীয়া যোগান আৰু অতি শীঘ্ৰে সেই পাঠ্যপুথিসমূহ যোগানৰ দাবীত আমি আচলতে বিদ্যালয় পরিদর্শকৰ জৰিয়তে ডক্টর ৰণোজ পেগুলৈ আমি স্মারকপত্র প্রদান কৰিছো। আৰু এই গোটেই বিষয়টোৱে আচলতে শিক্ষা বিভাগৰ এক ফপুলা স্বৰূপটো প্ৰকাশ কৰিছে। আৰু শিক্ষামন্ত্ৰীগৰাকী যে এক পুতলা শিক্ষামন্ত্ৰী, আচ্ছা এবছৰৰ পাঠ্যক্ৰম ইতিমধ্যে দুমাহ উকলি যোৱাৰ পিছতো 8 মাহত ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে কেনেকৈ এই গোটেই চিলেবাছটো কমপ্লিট কৰিব পাৰিব, আচলতে ছাত্ৰ ছাত্ৰীসকলে উদ্বিগ্নতাত ভুগিছে, অভিভাৱকসকলেও শংকিত হৈছে। গতিকে এই গোটেই বিষয়টো যাতে অনতি পলমে সমাধান কৰি তাৎক্ষণিকভাৱে যাতে ডক্টৰ ৰণোজ পেগু ডাঙৰীয়াই অতি শীঘ্ৰে যাতে পাঠ্যপুথিৰ যোগান নিয়মীয়া কৰে, আৰু তাৰে দাবীত আমি আজি বিদ্যালয় পৰিদৰ্শকৰ ওচৰত তেখেতৰ জৰিয়তে আমি ডক্টৰ ৰণোজ পেগুলৈ আমি মেমৰেণ্ডামটো প্ৰদান কৰিছোঁ। মই গোটেই ডিষ্ট্ৰিক্টটো মই চোৱা মানে এতিয়া মই কিন্তু ওদালগুৰি আৰু আই এছটো চাই আছোঁ। যোৱাকালি মই ওদালগুৰিত মই যাব পৰা নাছিলোঁ, মই কোকৰাঝাৰতে আছিলোঁ আৰু আমাৰ যোৱাকালি মানে এটা গুগল মিট আছিলে ষ্টেটৰ, তেতিয়া তেওঁলোকে কৈছিলে যে আমাৰ যিটো কিবা প্ৰচেছ আছে তেওঁলোকে ইমিডিয়েটলি দিব লাগে। আৰু এই হিচাপত কিন্তু আমি আলোচনা কৰিছোঁ যে আমাৰ তাত এতিয়া আমি যদি ৰেচনেলাইজ কৰোঁ, তাৰমানে কোনোবা স্কুলৰ সেইটো অলপ বেছি হৈছে, ক'ৰবাত সেইটো মানে অলপ মানে কম আছে, গতিকে সেইটো আমি ৰেচনেলাইজ কৰিবলৈ গৈ আছোঁ 2 দিন বা 3 দিনৰ ভিতৰতে। কিন্তু আমি এতিয়া জাষ্ট প্ৰিলিমিনাৰী চাওঁতে আমি দেখিছোঁ যে আমাৰ তাত ইমান শ্বৰ্টেজ হ'ব নালাগে। গতিকে সেইখিনি ইতিমধ্যে আমি দিছোঁ যে থ্ৰী থাউজেণ্ডৰ আমাৰ শ্বৰ্টেজ হোৱা বুলি কৈছে, গতিকে সেইটো আমি ইমিডিয়েটলি দিছোঁ। কিন্তু আমি আমাৰ জিঅ'বিলাকৰ লগতো ইতিমধ্যে আমাৰ DPTC তেখেতে মানে চাব দিছিলোঁ বস্তুটো, তেওঁলোকে আলোচনা কৰিছে যে আমি ৰেচনেলাইজটো আমি কালি পৰহিৰ ভিতৰতে আমি কৰি দিছোঁ, আৰু হয়তো আমি 3 দিনৰ ভিতৰত আমি একজেক্ট আমি ফিগাৰটো পাম, তথাপি আমাৰ এটা টেণ্টেটিভ আমি হিচাপ কৰিছোঁ ইয়াৰ 6000মান আমাৰ খৰচ হৈছে। বাকী ইমান পোৱা নাই, বড়ো মিডিয়াম হওক বা অসমীয়া মিডিয়াম হওক। আৰু ওদালগুৰি ডিষ্ট্ৰিক্টতো মই যোৱাকালি যদিওবা যাব পৰা নাছিলোঁ, মই আমাৰ DPTCৰ লগত মই আলোচনা কৰিছোঁ, তো ওদালগুৰি ডিষ্ট্ৰিক্টতো আমাৰ ইমান চাব খুব একদম মানে মাইনৰ, আৰু আমি ৰেচনেলাইজ সেইটো আমি কৰি আছোঁ। গতিকে বাকী ডিষ্ট্ৰিক্টো মই অৱশ্যে মই সোধা নাই এতিয়ালৈকে, যিহেতু মই আইএছ হিচাপত মানে কাম কৰি আছোঁ দুটা ডিষ্ট্ৰিক্টত আৰু ডাইৰেক্টৰ হিচাপত যদিও আইচি হিচাপত আছোঁ, কিন্তু এই দুটাৰ মানে মই ইমান কম নাপালোঁ। মই হয়তো অলপ পিছত মই কিমান সমস্যাটো নাই না সমস্যাটো কি আমাৰ ওপৰতে হয়তো নিৰ্ভৰ কৰিব বিচাৰিছে, কাৰণ তেওঁলোকে বিচাৰি আছে যে আমাক মানে কিমান প্ৰচেছ হৈছে ক্লাছ ৱাইজ বা মিডিয়াম ৱাইজ, হ্যাঁ সেইটো আমাক দিব লাগিছিল, ইতিমধ্যে দিয়া হৈছে, যোৱাকালিও দিব লাগিছিল, আৰু হয়তো নিশ্চয়কৈ আজি চবেই দিছে, আমাৰ বিচাৰত মই খবৰটো লৈ লওঁ। গতিকে আমাৰ ইয়াৰ পিছত তেওঁলোকে নিশ্চয়কৈ মানে ইমিডিয়েটলি আমাক মানে